উত্তৰ গুৱাহাটী দিহিং সত্ৰৰ সাতদিনীয়া দৌল উৎসৱৰ দেওবাৰে পৰিল সামৰণি। দৌল গোবিন্দৰ দৌল উৎসৱৰ পাঁচদিনত গুৰু গোলোকনাথৰ ঘৰলৈ সদলবলে গৈ সেৱা শুশ্ৰূষা কৰে। দিহিং সত্ৰৰ গুৰু গোলোকনাথৰ ঘৰলৈ গৈ দৌল গোবিন্দই গুৰুক সপ্তম দিনত ৰজা দুৱাৰলৈ নিমন্ত্ৰণ জনায়। নিমন্ত্ৰণ মৰ্মে গোলোকনাথ প্ৰভুৱে বেণ্ড পাৰ্টিৰ ৰাইজ সমন্বিতে সপ্তম দিনত দৌল গোবিন্দৰ আতিথ্য গ্ৰহণ কৰে আৰু দৌল গোবিন্দ গোলোকনাথক ঢোল ডগৰে ৰাইজে ফাকু খেলি বছৰলৈ বিদায় জনায়। সাতম পুৰুষীয়া ধৰ্মীয় পৰম্পৰাই আজিও উত্তৰ গুৱাহাটীৰ লোকসকলক একত্ৰিত কৰি ৰাখিছে। মহাপ্ৰভু দৌল গোবিন্দই দিহিঙলৈ আগমন ঘটিব আৰু কেনেধৰণৰ কাৰ্যক্ৰম আছে আজি? বিশেষকৈ আজি ফল্গোৎসৱ আমাৰ শংকৰদেৱ গুৰুজনাৰ অৱদান, তেখেতে আৰম্ভ কৰি থৈ গৈছিল। সেই আৰম্ভণিৰ পৰা আজিও পৰম্পৰামতে সত্ৰসমূহত ফল্গোৎসৱ চলি আহিছে। সকলো আমাৰ দিহিঙৰ উত্তৰ, বিশেষকৈ উত্তৰ গুৱাহাটীৰ দিহিঙৰ সকলোবিলাক নামঘৰতে ফল্গোৎসৱ পালন কৰে, বেছিভাগতেই কৰে। সেইসকল গোটেই উত্তৰ গুৱাহাটীৰ হেৰিত সকলো সমন্বয় হৈ আছে। শিষ্য অন্য সত্ৰৰ শিষ্য থাকিলেও একে সমন্বয়েৰে একে হেৰিৰে নামঘৰবিলাক আমাৰ চলি আছে। ঠিক সেইদৰে দৌল গোবিন্দ আচলতে নামঘৰ, তাতে দুখন ৰজাদুৱাৰৰ দুখন খেলৰ নামঘৰ। তেওঁলোকৰ আৰু যিজনা বিগ্ৰহ এতিয়া দৌল গোবিন্দ পূজা কৰিছে, সেইজনা আমাৰ সদৰামীন, নামটো এতিয়া মোৰ আহিব খোজা নাই, সদৰামীনে পাই ৰঙিয়াত লৈ আহিছিল, আহি গৰগৰাম বৰুৱা, গৰগৰাম বৰুৱা সদৰামীনে লৈ আহিছিল, আহি তেখেতৰ গুৰুজন এই দিহিং সত্ৰাধিকাৰ বৃন্দাবন চন্দ্ৰ গোঁহাই কুৰুৱাত আছিল তেতিয়া। ইয়াৰ সত্ৰ পাতি ইয়াৰ পৰা গৈ কুৰুৱাত সত্ৰ পাতিছিল। সেই তালৈ লৈ যোৱাত আটাইক আজ্ঞা দিলে, আটাইক ৰাইজে ক'লে বোলে আমি নিওঁ, আমাৰ তাতে ৰাখোঁ নেকি, বোলে নিয়ক, আপোনালোকে যেতিয়া পূজা কৰিব খুজিছে আপোনালোকৰ নামঘৰলৈ নিয়ক, মোৰ আপত্তি নাই। কিন্তু তেখেতক দেখুৱাই আনিলে, সেইমতে থাকিল। আৰু যিহেতু তেখেতসকল দিহিঙৰ শিষ্য প্ৰশিষ্য আছিল আৰু বিশেষকৈ সেইখিনি সময়ত দিহিং সত্ৰৰ সত্ৰাধিকাৰী মানে কুৰুৱা আৰু উত্তৰ গুৱাহাটীৰ মাজত অহা যোৱা কৰি আছিল, মানে সত্ৰৰ গোলোকনাথ নামখন প্ৰাংগণৰ পৰাই। আজি কি আছিলে প্ৰগ্ৰামটো? আজি আমাৰ সাতদিনীয়া ফাকুৱা, আজি আমাৰ আপোনাৰ সাতদিনীয়া ফাকুৱা। আজি দৌল গোবিন্দলৈ যিটো পৰম্পৰা আছে আমাৰ সেয়া ক'ৰ পৰা, মানে আগৰ হেৰিৰ পৰা, আটাইশ্বৰ মানে আমাৰ য'ৰ পৰা আমাৰ দুটা ককাহঁত তেনেকুৱা ধৰণৰ আছিল, তেখেতসকলৰ দিনৰ পৰাই তাৰমানে আমাৰ এটা পৰম্পৰা এটা আছে। এই পৰম্পৰাটো ৰক্ষা দৌল গোবিন্দ মন্দিৰৰ ৰাইজেও আমাৰ সাতদিনীয়া ফাকুৱা হয়, দৌল গোবিন্দৰ পাঁচদিনীয়া হয়, পাঁচদিনীয়া গোটেই ৰাইজ দৌল গোবিন্দ মন্দিৰৰ আমাৰ গোলোকনাথ নামঘৰৰ মন্দিৰত প্ৰাংগণত যায়। আৰু আমিও সাতদিনীয়া দিনাখন গোটেই মানে ৰাইজ হয় ইয়াতে আহোঁ আৰু ইয়াৰ পৰা গৈ আমাৰ গোলোকনাথ নামঘৰত গৈ যাওঁ, এইটোৱে আমাৰ পৰ্ব। আজি ফাকু অলপ খেলিলোঁ, ৰাইজে গোটেইখিনি খেলিলোঁ, আজিৰ পৰা আমাৰ ফাকুৱা শেষ আৰু সাতদিনীয়া কাৰ্যসূচী আজি আমাৰ অন্ত পৰিল। নিউজ ডেস্ক, খবৰ লাইভ।